চিকিৎসকৰ জানে এবলা পেশেন্ট ঘুৰা ঘুৰা লৈ গুছি গৈছে মানে ইয়াৰ এনেকুৱা অৱস্থা হৈছে পেশেন্ট এক সব পেশেন্ট সব আৰু বহুত কেইটা পেশেন্ট ইয়াৰ পৰা বাহিৰৰ পৰা ইয়াৰ ভিতৰৰ পৰা ওলাই গৈছে আছে পেশেন্ট আৰু বাহিৰৰ পৰা বাহিৰৰ পেশেন্ট আছে সব বিভিন্ন কিমান ঘণ্টা বহিলে আপোনালোকে তাৰ ইয়াৰে অৱস্থা এইটো হৈছে লখিমপুৰ মেডিকেল কলেজৰ এইটো অৱস্থা চাওক ইয়াত না লাইন আছে ইয়াত না মানুহ আছে না ছিকিউৰিটি গাৰ্ড আছে ইয়াত সব বন্ধ চিটি স্কেনৰ ৰুমটো চাওক ইয়াত বন্ধ চিটি স্কেনৰ ৰুম চাওক ইয়াত কি কোনো নাই নেকি সব বন্ধ লওক ইয়াত কোনো নাই ইয়াত কোনো নাই ইয়াত বাইক আছে ইয়াত আজিকালি এতিয়া লখিমপুৰ মেডিকেল কলেজৰ চিকিৎসা চিকিৎসালয়ৰ ভিতৰত কেৱলমাত্ৰ বাইক আৰু স্কুটি থাকে তাৰ বাদে মানুহ কোনো নাথাকে বাইক আৰু স্কুটি ইয়াত পেচেণ্টৰ চিটি স্কেন ইয়াত কৰিবলৈ অৱস্থা চাওক দুঘণ্টা আঢ়ৈ ঘণ্টা হৈ গ'ল পেচেণ্ট এনেকৈ পেলাই থৈ দিছে পেচেণ্টৰ নাই চিকিৎসালয়ৰ খবৰ চিকিৎসকৰ খবৰ আছে নাই কিবা আছে এনেকৈ পেচেণ্ট যদি কিবা হৈ যায় তাৰমানে তাৰ অৱস্থা তাৰ হেৰি কোনে কৰিব মানুহ চাওক মানুহ চাওক লখিমপুৰ চিকিৎসা মহাবিদ্যালয় এতিয়া এই ভূতৰ সংস্থান হৈছে ইয়াত তাৰ বাবে একো নাই ইয়াত মানুহে ইয়াতে ট্ৰিটমেণ্ট নাপায় ইয়াত মানুহৰ ট্ৰিটমেণ্ট নাই ইয়াত চাওক বাহিৰত চাওক অৱস্থা অৱস্থা চাওক গাইড পেচেণ্ট চাওক গাইড লাইন গাড়ীত পেচেণ্টক ইয়াৰ পৰা মানুহ ঘূৰাই ঘূৰাই লৈ গৈছে অকণমান এটা কেঁচুৱা এজ আছে এই এই মুহূৰ্তত ইয়াৰ পৰা ঘূৰাই লৈ গুচি গৈছে তেওঁলোকৰ কোনো কোনো কাংক্ষাৰ নাই আৰু গাড়ীত পেচেণ্ট আছে কোনফালে এই চাওক গাড়ী পেচেণ্টক এই গাড়ী খুলি দিয়া হৈছে পেচেণ্টক এই পেচেণ্ট গাড়ীৰ ভিতৰত এই পেচেণ্টক এইটোতো এই গাড়ী পেচেণ্টক গাড়ী পেচেণ্টত ভৰ্তি হৈ গৈছে কিন্তু ইয়াত কোনো ইয়াত কাংক্ষাৰ নাই চাওক গাড়ীখন খুলকচোন এ চাওক এ চাওক গাড়ীৰ ভিতৰত পেচেণ্ট চাওক পেচেণ্টৰ কি অৱস্থা হৈছে এতিয়া চিকিৎসালয় মহাবিদ্যালয় এ চিকিৎসা এ চিকিৎসক ইয়াত নাই কাৰেণ্ট আছে নাই কিবা আছে নাই ইয়াত আপুনি ইয়াৰ নেকি ইয়াৰ নেকি বাৰু ক'বা নি ক'বা মানে মানে ইয়াত মানুহ এনেকুৱা অৱস্থা হৈছে চিটি স্কেন কৰিবলৈ কোন আছে দেখাই দিয়ে কৰ্তৃপক্ষ আহিছে চিকিৎসা মহাবিদ্যালয় ইয়াত চিকিৎসা মহাবিদ্যালয়ৰ কৰ্তৃপক্ষ আহিছে এতিয়া আৰু আপোনালোকে চাই যাওক বাকী ডিষ্টেঞ্চ চাই গ'ল আমি কোনো কাৰণে হাল্লা কৰিব অহা নাই আমি চাওক আপোনালোকক জাষ্ট কথাটো ক'বহে আহিছোঁ যে এনেকে মেডিকেল কলেজ এনেকে পেচেণ্ট ঘূৰাই লৈ যাবলগীয়া অৱস্থা হৈছে পেচেণ্ট ঘূৰাই ল'বলগীয়া অৱস্থা হৈছে সেইটোতো কেনেকুৱা আপুনি নিজে চাওকচোন নহয় মই মানুহ কৈছোঁ আপুনি চাওকচোন আপুনি চাওক আপোনাক দেখি আহিছোঁ দেখি আহিছোঁ এইজনক কাৰেণ্ট এনেকৈ থাকিব মানে বেমাৰী কোনোবা মৰি হ'লেও মৰি যাওক মানে এতিয়া এনেকৈ হ'লে আমি ক'লেও কাম নাই কি কৰিম নাই এটা কথা হ'ল কি যে এনেকুৱা অৱস্থা চাইছে যে যোন ছাৰে যিটো আমাৰ